অলপ সংকটজনক অৱস্থাত আছিলে কিছু স্থান, বিশেষভাৱে দিচাংমুখ অঞ্চলৰ কিছু স্থান, আৰু আজি অৱশ্যে কিছু পানী কমিছে। আমাৰ চৰকাৰৰ তৰফৰ পৰা সকলো বাৰাণাকান্ত ৰাইজৰ যাতে কোনো সমস্যাৰ সৃষ্টি নহয় খাদ্যবস্তুক লৈ, তাৰ কাৰণে ৰিলিফ ডিষ্ট্ৰিবিউশ্যন কেম্প আমি ইতিমধ্যেই আৰম্ভ কৰি দিছোঁ। প্ৰত্যেক ব্যক্তিকে 600 গ্ৰাম চাউল, সৰু বাচ্চাৰ কাৰণে 400 গ্ৰাম, 100 গ্ৰাম দাইল, নিমখ, মিঠাতেল এইবিলাক দিয়া গৈছে। সৰু 2-4টা ইছ্যু আছে, অলপ ক'ৰবাত ল'লেণ্ড হাইলেণ্ড নথকাৰ কাৰণে অলপ টেম্পৰী টয়লেটৰ ব্যৱস্থা কৰিবলৈ কৈছে ৰাইজে। সেইখিনি আমি চাই ল'ম, কৰিব লাগিব। 2-1 জেগাত অলপ টাৰ্পলিনৰ দৰকাৰ আছে। গতিকে মোটামুটি এতিয়া যিটো ফ্লাড ফাইটিং যিটো মেনেজমেণ্ট শিৱসাগৰ জিলা প্ৰশাসনে খুব সুন্দৰভাৱে কৰি আছে, আৰু ৰাইজেও সকলোখিনি সহায় সুবিধা সকলো ডিপাৰ্টমেণ্টৰ পৰা পাই আছে। মই ভাবোঁ 2-4 দিনৰ ভিতৰত পানী কমি যোৱাৰ লগে লগে নেক্সট পোষ্ট ফ্লাড যিখিনি প্ৰিকশ্যন ল'ব লাগে, হেল্থ ছেক্টৰতে হওক, গৰু ছাগলী বেমাৰ আজাৰ ইত্যাদিবিলাকৰ ক্ষেত্ৰত আমাৰ ভেটেনেৰী ডিপাৰ্টমেণ্ট, হেল্থ ডিপাৰ্টমেণ্ট এইবিলাকক আমি এক্টিভ কৰিব লাগিব। হ'লেও এতিয়া হেল্থ ডিপাৰ্টমেণ্ট 24 ঘণ্টাৰ ভিতৰতে তেওঁলোকে মোবাইল ভেনেৰে তেওঁলোকে ঘূৰি আছে। যিকোনো মুহূৰ্তত যদি আমাৰ হেল্থ কিবা কনচাৰ্ণ কিবা ছিটুৱেশ্যন ক্ৰিয়েট হয়, তেওঁলোকে তৎপৰতাৰে হেল্প কৰি আছে। আৰু কালি বহুকেইগৰাকী প্ৰেগনেণ্ট ওমেন তেওঁলোকক শ্বিফটিং কৰা হৈছে জয়সাগৰ মেডিকেল কলেজলৈ, আৰু এতিয়া সৰু কিছু জেগাত
সৰুকৈ দৰৱৰ এতিয়া ইমিডিয়েট প্ৰয়োজন হোৱা কিছু দৰৱ দিয়াৰ ব্যৱস্থাও কৰি থকা হৈছে গতিকে মোটামুটি অলমষ্ট ঠিকে আছে কোৱা নাই মোক এতিয়ালৈকে সকলোৰে ঘৰতে নিজৰ যি হেণ্ড পাম্প আছে এইবিলাকৰ পৰা কৰি আছে গতিকে মোক খোৱা পানীৰ কথাটো এতিয়ালৈকে কোনো মানুহে কোৱা নাই যদি কয় সেইখিনি আমি এৰেঞ্জ কৰিব পাৰিম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত